মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি মই তোমালোকৰ কাৰণে আন এটি ভিডিঅ' লৈ আহিছোঁ ইয়াত আজি আমি আলোচনা কৰিম অসমীয়া ব্যাকৰণৰ ভুল বাক্যৰ শুদৰণিৰ ওপৰত আৰু বিশেষকৈ আমি ধ্যান ৰাখিছোঁ এইবাৰৰ মেট্ৰিক পৰীক্ষাত যিবিলাক বাক্য আহিব পাৰে বা যিবিলাকৰ সম্ভাৱনা আছে তাৰ ওপৰত গতিকে তোমালোক সকলোৱে ভিডিঅ'টো স্কিপ নকৰাকৈ শেহলৈকে চাবা এতিয়া আমি ভুল বাক্যৰ শুদৰণিৰ ক্ষেত্ৰত আলোচনা কৰিবলৈ গ'লে এনেকুৱা টাইপৰ চেণ্টেঞ্চবিলাক বেছি আহিব যেনেদৰে লোৱা মই কৈ যাম তোমালোকে লিখি ল'ব পাৰিবা বা বুজি পোৱা পাবলৈও চেষ্টা কৰিব পাৰা এটা বাক্য ধৰি লোৱা আমি বজাৰ যাম বহুতবাৰ আহিছে ফাইনেল পৰীক্ষাত এইটো শুদ্ধ কৰিলে কি হ'ব আমি বজাৰলৈ যাম বিভক্তিৰ চিন নাইকিয়া হৈ আছে তাৰপিছত আৰু এটা ভুল থাকে এই ষ্টেচনত গাড়ী আধা ঘণ্টা থামে এইটো বাক্য বহুতবাৰ আহিছে পৰীক্ষাত তোমালোকে মনত ৰাখিবা এই ষ্টেচনত গাড়ী আধা ঘণ্টা ৰয় হ'ব থামে নহয় বাক্যটো চেঞ্জ কৰি আহিলেও ভুলটো ভুল হৈ থাকিব তোমালোকে শুদ্ধ কৰি ল'ব পাৰিবা তুমি কালি যেনে তেনে যাবা এইটো মনত ৰাখিবা এইটোত যদি ভাৰ ভৰফালে চোৱা তেতিয়াহ'লে ফিউচাৰ টেঞ্চত আছে আকৌ কালি হৈ আছে কালি হ'লে পাছ টেন্সত হ'ব লাগিছিল গতিকে ইয়াত ভুলটো হৈছে তুমি কাইলৈ যেনে তেনে যাবা বিহুত তোমাক গামোচা এখন পঠিয়াম এইটো ভুলটো হৈছে বিহুত তোমালৈ গামোচা এখন পঠিয়াম তাৰ পিছৰ বাক্যটো হৈছে তোমাৰ দেউতা আহিছে ইয়াত তোমালোকে এটা কথা মনত ৰাখিবা ফাৰ্ষ্ট পাৰ্চনৰ যিবিলাক চাবজেক্ট থাকে ধৰি লোৱা মই মই হ'লে হ'ব দেউতা ময়ৰ পৰা কি হ'ব মোৰ গতিকে এইটো হ'ব মোৰ দেউতা আৰু যদি ছেকেণ্ড পাৰ্চনৰ হয় তুমি বা আপুনি তেতিয়াহ'লে হ'ব এইটো মনত ৰাখিবা তুমি বা আপুনি হ'লে দেউতাৰা দেউতাৰা বা দেউ তাৰ হয় আৰু যদি থাৰ্ড পাৰ্চনৰ হয় তেওঁ বা তাইৰ তেওঁৰ বা তাইৰ দেউ তাকৰ হয় গতিকে এই কথাটো তোমালোকে মনত ৰাখিলে এনেকুৱা টাইপৰ যিমান চেণ্টেঞ্চ আহিব সেইবিলাক তোমালোকে পাৰিবা তোমাৰ দেউতা আহিছে তাৰমানে এইটো হ'ব তোমাৰ দেউতাৰা আহিছে বা তোমাৰ দেউতাৰ আহিছে মই কালি তেজপুৰ যাম ইয়াত আকৌ ভুল হৈ আছে আগৰ নিচিনাকৈ আগত যি যিদৰে কৈছিলোঁ ভাৰটো আছে ফিউচাৰ টেঞ্চত কিন্তু যিটো সময় বুজোৱা শব্দ আছে সেইটো কালি পাছ ষ্টেঞ্চত আছে গতিকে মই কাইলৈ তেজপুৰ তেজপুৰলৈ যাম মই তোমাক ৰখি থাকিম এইটো ভুলটো মন কৰিবা এইটো বহুত বেছি ভুল হয় ৰখি থকা মানে কিবা এটা বস্তু পহৰা দিয়া এতিয়া মোলৈ যদি তুমি ৰখি থাকা এইটো ভুল হ'ব মোলৈ তুমি ৰৈ থাকিব লাগিব গতিকে মই তোমালৈ ৰৈ থাকিম এইটো শুদ্ধ এইখন দহমমান শ্ৰেণীৰ পাঠ্য এইখন দহমমান শ্ৰেণীৰ পাঠ্য মন কৰিবা কথাটো ইয়াত ভুল আছে আৰু এইটো দুই ধৰণে শুদ্ধ কৰিব পাৰিবা এইখন দহম শ্ৰেণীৰ পাঠ্য বা এইখন দহম মানৰ প্ৰাপ্য দুয়োটা বাক্যই শুদ্ধ হ'ব কাইলৈ এটা বজাত আহিবা আকৌ ইয়াত এটা ভুল হৈ আছে সময়ৰ লগত তা শব্দটো যোগ নহয় কাইলৈ এক বজাত বা কাইলৈ এক বজাত আহিবা এইটো হ'ব কেঁচুৱাটোৰ টোপনি আহিছে এইটো হ'ব কেঁচুৱাটো টোপনি গৈছে সি মোক গালি দিছে গালি মানুহে দিব নোৱাৰে গালি মানুহে পাৰে গতিকে সি মোক গালি পাৰিছে সি অহাকালি গুৱাহাটীলৈ যাব এইটো তোমালোকে মনত ৰাখিবা আমি সচৰাচৰ কৰি থকা দুটা ভুল অসমীয়া ভাষাত এটা হৈছে অহাকালি আৰু এটা হৈছে যোৱাকালি অহাকালি মানে হৈছে কাইলৈ বা কালিলৈ যোৱাকালিৰ মানেটো হৈছে কেৱল মাত্ৰ কালি কথিত ভাষা শুদ্ধ হ'লেও লিখিত ভাষা শুদ্ধ নহয় গতিকে সি কাইলৈ গুৱাহাটীলৈ যাব অহাকালি নহয় মনত থাকিব আৰু এটা বাক্য হৈছে সি ঠেহ পাতি বিচনাত শুই আছে এইটো হ'ব সি ঠেহ পাতি পাতিত শুই আছে বিচনাত নহয় সি ঠেহ পাতি পাতিত শুই আছে যা হওক সি ঠিক সময়ত আহি ওলালহি এইটো বাক্য শুদ্ধ কৰিলে হ'ব যি কি নহওক সি ঠিক সময়ত আহি ওলালহি যা হওক লিখিত ৰূপ নহয় লিখিত ৰূপটো হৈছে সি যি কি নহওক বা যি কি নহওক তাৰ পিছত হৈছে সি কামৰ পৰা আহি ভাত খাব ধৰিছে এইটো হ'ব সি কামৰ পৰা আহি ভাত খাবলৈ ধৰিছে খাব ধৰিছে নহয় তাৰপিছত মই কাইলৈ যোৰহাট যাম এইটো হ'ব কি মই কাইলৈ যোৰহাটলৈ যাম আৰু এটা হৈছে তোমালোক আটাইবিলাক আহিবা তোমালোক আটাই বিলাক নহয় তোমালোক আটায়ে আহিবা আটাই শব্দটোৱে বহু বচন ইয়াৰ লগত বিলাক লগাব নালাগে গতিকে শুদ্ধটো হৈছে তোমালোক আটাই আহিবা তেওঁ ভাল গায় এইটো ভুল হৈ আছে এইটো শুদ্ধ ৰূপটো হৈছে তেওঁ ভালকৈ গায় ৰাইজসকল ৰাইজসকলক উদ্দেশ্য কৰি সি কথা কথাটো ক'লে ৰাইজসকলক উদ্দেশ্য কৰি সেই কথাটো ক'লে এইটো তোমালোকে মনত ৰাখিবা ৰাইজসকলক নহয় ৰাইজ মানেই বহু বচন বহুত বেছি মানুহক ৰাইজ বুলি কোৱা হয় গতিকে ৰাইজক উদ্দেশ্য কৰি সি কথাটো ক'লে তুমি অথনি যাবা ইয়াৰ ইয়াৰ ভুলটো হৈছে তুমি অথনি কৈ যাবা মোটৰ ওপৰত কথাটো সত্য এইটো বানানৰ পাৰ্থক্য তোমালোকৰ প্ৰশ্ন দিয়া থাকিব মুঠৰ ওপৰত এইটো ভুল শুদ্ধটো হৈছে মুঠৰ ওপৰত মুঠৰ ওপৰত ওপৰত গতিকে শুদ্ধটো শিকিবলৈ চেষ্টা কৰিবা মই ভাত খাই স্কুল গ'লোঁ মই ভাত খাই স্কুললৈ গ'লোঁ মোৰ মূৰ বিহাইছে গতিকে এইটোৰ ভুলটো হৈছে মোৰ মূৰটো বিহাইছে বা মোৰ মূৰটো কামুৰিছে প্ৰধান শিক্ষকক লগ কৰিলানে এইটো হ'ব মানুহে লগ নকৰে লগ ধৰে গতিকে প্ৰধান শিক্ষকক লগ ধৰিলানে তোমাৰ দেউতাই কিয় চাহ নাখায় এইটো ভুলটো গম পাইছা তোমাৰ যিহেতু আছে ছেকেণ্ড পাৰ্চনৰ গতিকে দেউতাই নহয় দেউতাৰাই কিয় চাহ নাখায় লৰাজন এইমাত্ৰ ঘৰত গ'ল ল'ৰাজন এইমাত্ৰ ঘৰলৈ গল ঘৰলৈ গল তেওঁ সিংহাসনত আহৰণ কৰিছে সিংহাসনত আহৰণ কৰা নহয় কিবা এটা বস্তুৰ ওপৰত বহা বা উঠা বচালে আৰোহণ কৰা বুজোৱা হয় গতিকে তেওঁ সিংহাসনত আৰোহণ কৰিছেতো শুদ্ধ বৰুৱাৰ ৰচনাৰ বাহাবোৰ শুৱলা এইটোৰ মিষ্ট্ৰেকটো হৈছে বাহা বহু বচনৰ শব্দ গতিকে ইয়াত হ'ব বৰুৱাৰ ৰচনাৰ বাহা শুৱলা বাহাবোৰ নহয় প্ৰধান শিক্ষকক লগ ধৰি কথাটো জানি আহিবা প্ৰধান শিক্ষকক লগ কৰি কথাটো জানি আহিবা ইয়াৰ ভুলটো হৈছে প্ৰধান শিক্ষকক লগ ধৰি কথাটো জানি আহিবা মনত ৰাখিবা সাক্ষাৎ কৰাটোক লগ ধৰা বুলি কয় লগ কৰা বুলি নকয় ৰং বং অহাকালি ডিফুলৈ যাব এইটোৰ ভুলটো হৈছে ৰং বং কাইলৈ ডিফুলৈ যাব অলপ আগতে তোমালোকক কৈয়ে দিছোঁ অহাকালি বোলা কোনো শব্দ লিখিত ৰূপত নহয় তোমাৰ মা ঘৰত আছেনে ভুলটোতো গম পাইছা তোমাৰ মাৰা ঘৰত আছেনে তোমাৰ দেউতা ঘৰত আছেনে ছেইম প্ৰশ্ন এইবিলাকেই উলট পলট কৰি আহি থাকে তোমাৰ দেউতাৰা ঘৰত আছেনে চাৰিটা বজাৰ লগে লগে আমি যাম ইয়াৰ শুদ্ধটো হ'ব চাৰি বজাৰ লগে লগে আমি যাম চাৰিটা বজাৰ নহয় তাৰপিছত সভাখন গাম্ভীৰ্যতাপূৰ্ণ হৈছিল ইয়াৰ ভুলটো হৈছে সভাখন গাম্ভীৰ্যপূৰ্ণ হৈছিল গাম্ভীৰ্যতাপূৰ্ণ নহয় গাম্ভীৰ্যপূৰ্ণ হ'ব মই স্কুললৈ যাবৰ বাবে বাছ ৰখি আছোঁ ইয়াৰ ভুলটো মন কৰিছাই তোমালোকে মই স্কুললৈ যাবৰ বাবে বাছ অহালৈ অপেক্ষা কৰি আছোঁ বাছলৈ ৰৈ আছোঁ এই দুয়ো ধৰণে শুদ্ধ হ'ব পাৰে কিন্তু ৰখি আছোঁ বুলি শুদ্ধ নহয় সি কালিলৈকে ঘৰ পালেহি কালিলৈকে ঘৰ পালেহি এইটো পাছ টেঞ্চত ইউজ নহয় পাছ টেঞ্চত ইউজ হ'ব কি সি কালি ঘৰ পালেহি আমি কেইটা বজাত যাত্ৰা আৰম্ভ কৰিম ভুলটোতো গম পাইছা কেইটা সময় বুজোৱা শব্দৰ লগত টান হয় গতিকে আমি কেইবজাত যাত্ৰা আৰম্ভ কৰিম তোমাৰ মাৰ ঘৰ ক'ত তোমাৰ মাৰৰ বা তোমাৰ মাৰ আৰু ঘৰ ক'ত এইটো শুদ্ধ মোৰ মনত তেওঁ এই ডাঙৰ মানুহ এতিয়া মোৰ মনত নহয় মোৰ বিচাৰত গতিকে মোৰ মানত তেওঁ ডাঙৰ মানুহ মনত নহয় মানত হ'ব মোৰ মানত তেওঁ ডাঙৰ মানুহ ভেদ ভেদ ফুল ৰাতি ফুটে কেয়াৰ ফুলটো মন কৰিবা ফুল নুফুটে ফুল সদায় ফুলে গতিকে ভেদ ফুল ৰাতি ফুলে এতিয়া বজাৰ যাম ধৰিবই পাৰিছা কি হ'ব শুদ্ধটো তোমালোকে কমেণ্টত জনাবা এতিয়া বজাৰ যাম ইয়াৰ উত্তৰটো কি হ'ব তুমি যাবানে নাই ইয়াৰ শুদ্ধটো হৈছে তুমি যাবানে নাই নহ'ব তুমি যাবানে মই দহমমান শ্ৰেণীত পঢ়োঁ মই দহম শ্ৰেণীত পঢ়োঁ শেৱালি ফুল ৰাতি ফুটে সেয়া আগতে কৈছোঁ ফুল নুফুটে গতিকে শেৱালি ফুল ৰাতি ফুলে তোমাৰ মামা ঘৰত আছেনে গতিকে এইটো হ'ব তোমাৰ মোমায়েৰ ঘৰত আছেনে বা তোমাৰ মোমায়েৰা ঘৰত আছেনে কালি এটা বজাত আহিবা ইয়াৰ ভুলটো হৈছে কাইলৈ এক বজাত আহিবা ভেটফুল ৰাতি ফুটে এইটো তোমালোকক কোৱা হৈছে মই কাইলৈ গুৱাহাটী যাম এইটো তোমালোকে কমেণ্টত জনাবা এতিয়া তিনিটা বাজিছে এইটো কি হ'ব তোমালোকে কমেণ্টত জনাবা সি মোক গালি দিছে গম পাইছে সি মোক গালি পাৰিছে তাৰ মূৰ বিহাইছে তাৰ মূৰ কামুৰিছে এইটো শুদ্ধ মই এতিয়া বজাৰ যাম মানে মই এতিয়া বজাৰলৈ যাম আজি বাৰটা বজাত পৰীক্ষা শেষ হ'ব বহুত বাৰ আহিছে এইটো ক'বলৈ গ'লে ভুল বাক্যৰ শুদৰণিত আটাইতকৈ বেছি যিটো আহিছে এইটো আহিছে গতিকে আজি বাৰ বজাত পৰীক্ষা শেষ হ'ব কালি এবাৰ আহিবাচোন তাৰমানে ফিউচাৰ টেন গম পাইছা এইটো হ'ব কাইলৈ এবাৰ আহিবাচোন কানি বুঢ়ীটো মৰিল বুঢ়ীটো নহয় যিহেতু তিৰোতা মানুহ গতিকে বুঢ়ীজনী কানি বুঢ়ীজনী মৰিল সেয়া তোমাৰ দেউতা এইটো হ'ব সেয়া তোমাৰ দেউতাৰা তাৰ চকু উঠিছে আচলতে চকু নুঠে চকু নামে গতিকে তাৰ চকু নামিছে শুদ্ধ হ'ব মই এতিয়া বজাৰ যাওঁ মই এতিয়া বজাৰলৈ যাওঁ সাধাৰণ মানুহৰ মনত গাঁওবুঢ়াই বৰ ডাঙৰ মানুহ গম পাইছে এইটো অলপ আগতে মই তোমালোকক কৈছিলোঁ এনেকুৱা এটা চেণ্টেঞ্চ এইটো হ'ব সাধাৰণ মানুহৰ মানত গাঁওবুঢ়াই ডাঙৰ মানুহ সি ভাত খাই স্কুল গ'ল সি ভাত খাই স্কুললৈ গ'ল পৰীক্ষাৰ শেষত মোক লগ কৰিবা এইটো তোমালোকে শুদ্ধ কৰি কমেণ্টত জনাবা এনেকুৱা বাক্য দুই তিনিটা মই কৈয়ে দিছোঁ তোমালোকক গতিকে কোনো খোকোজা নলগাকৈ তোমালোকে লিখিবলৈ চেষ্টা কৰিবা আৰু এইকেইটা লিখি লৈ দুই চাৰিবাৰ পঢ়ি দিবা তোমালোকৰ কষ্ট নহয় পৰীক্ষাত মুখস্থ কৰি যাব নালাগে তাৰপিছত তুমি বজাৰ যাবানে এইটো শুদ্ধ কৰিলে হ'ব তুমি বজাৰলৈ যাবানে নোযোৱা তুমি বজাৰ যাবানে নহয় তুমি বজাৰলৈ যাবানে নোযোৱা তুমি ভাত খাই স্কুল যাবা তুমি ভাত খাই স্কুললৈ যাবা সি কলকাতাত যাব সি কলকতালৈ যাব তুমি মোক কিয় এইদৰে গালি দিছা এইটো শুদ্ধ ৰূপটো হ'ব তুমি মোক কিয় এইদৰে গালি পাৰিছা সি কিতাপখন এই কিতাপখন মোৰ কোনো কামত নালাগে এইটো মনত ৰাখিবা কামত নালাগে নহয় এই কিতাপখন মোৰ কোনো কামত নাহে নালাগে নহ'ব এনে এইদৰে গালি দিব নাপায় অৰ্থাৎ এনে এইদৰে গালি পাৰিব নাপায় তোমালোকে মনত ৰাখিবা একাদশীত ভাত খাবলৈ নাপায় ইয়াৰ শুদ্ধ ৰূপটো হৈছে একাদশীত ভাত খাবও নাপায় খাবলৈ নহয় গতিকে তাৰপিছত যোনে যাব খোজে যাব পাৰা এইটো মনত ৰাখিবা যোনে শব্দটো হৈছে কথিত অসমীয়া ভাষা লিখিত ৰূপটো হৈছে যিয়ে যাব খোজে যাবও পাৰে সি কলে যে মই অহা কালি গুৱাহাটীলৈ যাম এইয়াৰ শুদ্ধ ৰূপটো হ'ব সি ক'লে যে মই কাইলৈ গুৱাহাটীলৈ যাম গতিকে সি ক'লে যে তেওঁ কাইলৈ গুৱাহাটীলৈ যাব এই কিতাপখন মোৰ কি কামত আহিব এইটো শুদ্ধ ৰূপ কৰিলে এই কিতাপখন মোৰ কি কামত লাগিব এইটোহে শুদ্ধ হ'ব কামত আহিবতো শুদ্ধ নহয় খৰচৰ অভাৱত সি পঢ়িব এৰিছে মনত ৰাখিবা এইটো হ'ব খৰচৰ অভাৱত সি পঢ়িবলৈ এৰিছে তোমাৰ কিতাপটো মোক দিবানে ইয়াৰ ভুলটো হৈছে কিতাপ জাতীয় সামগ্ৰীবিলাকৰ লগত টু ব্যৱহাৰ নহয় খন ব্যৱহাৰ হয় গতিকে তোমাৰ কিতাপখন মোক দিবানে কলিকতালৈ যোৱা গাড়ী দুপৰীয়া চাৰে এটাত এৰে গম পাইছে কলিকতালৈ যোৱা গাড়ী দুপৰীয়া ডেৰ বজাত এৰে ডেৰ বজা হ'ব চাৰে এটা বুলি কোনো শব্দ নহয় তাক ইমানকৈ গালি দিছে কেলৈ তাক ইমানকৈ গালি পাৰিছে কেলৈ এইটোহে শুদ্ধ হ'ব অনুগ্ৰহ কৰি সভাপতিত্বৰ আহন গ্ৰহণ কৰক এইটো হ'ব অনুগ্ৰহ কৰি সভাপতিৰ আহন গ্ৰহণ কৰক সভাপতিত্বৰ আহন নহয় ছোৱালীজনীয়ে ভাত বনাই আছে বা মায়ে ভাত বনাইছে ইয়াৰ শুদ্ধটো হৈছে ভাত কোনেও বনাব নোৱাৰে ভাত মানুহে ৰান্ধে গতিকে মায়ে ভাত ৰান্ধিছে বা ছোৱালীজনীয়ে ভাত ৰান্ধি আছে একাদশীত ভাত খাবলৈ নাপায় এইটো তোমালোকক কৈছোঁ এইটো হ'ব একাদশীত ভাত খাব নাপায় তাৰপিছত সি উঠনি যাব সেইটো হ'ব সি উথৌনিকৈ যাব তাৰ গাখন বৰ গৰম গা টু হ'ব গাখন নহয় তাৰ গাটো বৰ গৰম বা টপত লিখিব পাৰা তোমাৰ দেউতাৰ ঘৰত আছেনে তোমাৰ দেউতাৰা ঘৰত আছেনে এনেকৈ যিবিলাক শব্দ আছে এই শব্দবিলাক মানে ভুলবিলাক যি আছে ছাবজেক্ট অবজেক্টবিলাক বিশিচ্যবিলাক তোমালোকৰ পৰীক্ষাত চেঞ্জ হৈ আহিব পাৰে গতিকে যিমানবিলাক বাক্য মই তোমালোকক কৈ দিছোঁ ইয়াৰ বেছিভাগেই বিগত যিবিলাক মেট্ৰিক ফাইনেল পৰীক্ষা হৈছে সেই ফাইনেল পৰীক্ষাবিলাকত আহিছেই গতিকে এইবাৰো অহাৰ সম্ভাৱনা আছে আৰু ইয়াৰ উপৰিঞ্চিও মই তোমালোকক কেইটামান বাক্য দি দিছোঁ গতিকে তোমালোক সকলোৱে এই আটাইকেইটা এবাৰ লিখি লৈ পঢ়ি চাবাচোন তেতিয়াহ'লে চাবা পৰীক্ষাত গ'লে তোমালোকে এৰি থৈ আহিব নালাগে পৰীক্ষাত ভাল নম্বৰ পাবলৈ হ'লে তোমালোকে আটাইকেইটা টপিক শিকি যাব লাগিব কোনটো বিষয়ত কিমান আহিব বা কোনটোৰ লগত কি ৱাৰ থাকিব সেইটো চিন্তনীয় বিষয় নহয় অথবা যিবিলাক প্ৰশ্ন থাকিব সেইটো তোমাৰ চিন্তা কৰিব নালাগে তুমি শিকি যোৱা তোমাৰ কাম হৈছে শিকা তুমি ছাত্ৰ এতিয়া নিশিকিলে কেতিয়া শিকিবা গতিকে যিমান পাৰা শিকি যোৱাৰ চেষ্টা কৰিবা তেতিয়াহ'লে তোমালোকৰ ভৱিষ্যত জীৱনত কামত লগাব পাৰিবা আৰু সফলো হ'বা অন্যথা যদি তোমালোকে অথবা থাকিব বা ৱৰ্ড থাকিব এই চিন্তা কৰি কমকৈ পঢ়ি যোৱা তেতিয়াহ'লে তুমি পৰীক্ষাত আটাইবিলাক প্ৰশ্নৰ উত্তৰ কৰিব নোৱাৰা তুমি শিকি যোৱাখিনিৰ পৰা নাহিবও পাৰে দুয়োটাৰ পৰা অলপ কম কম শিকিলে সেইখিনিৰ পৰা মিলাই হৈ যাব পাৰে গতিকে সকলোৱে ভালদৰে মনোপুতি পৰীক্ষা দিয়া পৰীক্ষাৰ কাৰণে প্ৰস্তুত হোৱা আগলৈ পৰীক্ষা আহি আছে তোমালোকে ভাল ফলাফল কৰি আগুৱাই যাব লাগিব তোমালোকেই আমাৰ দেহখনক আমাৰ শিক্ষা ব্যৱস্থাক আগুৱাই নিব লাগিব আমাৰ নতুন নতুন ডাক্তৰ ইঞ্জিনিয়াৰ প্ৰফেচাৰ বহুত প্ৰয়োজন হ'ব আমাৰ দেহখনৰ উন্নতিৰ কাৰণে গতিকে তোমালোক সকলোৱে লিখা পঢ়া কৰি সফল হোৱা তাকে কামনা কৰিলোঁ তোমালোকৰ ভাল হওক ধন্যবাদ গড ব্লেছ ইউ